আজিকা বঙাইগাঁও জিলাৰ নাচোনকোটি গাঁৱত অসম বহুভাষী সাহিত্য মঞ্চৰ উদ্যোগত কবিতা নৃত্য গীতৰ অনুষ্ঠান এখন পতা দেখা যায় এইখন অনুষ্ঠানখনত অসম বহুভাষী সাহিত্য মঞ্চৰ বিষয়ভূৱেগিলাণ উপস্থিত থকাৰ উপৰিও নাচুনকোটি গাঁৱৰ ভালেকয়জন বিশিষ্ট ব্যক্তিকো উপস্থিত থকা দেখা যায় আৰু লগতে উক্ত অনুষ্ঠানখনত নাচোনকোটি গাঁৱে ভালেকজন অডিয়মান কবি আৰু সাহিত্যিককো উপস্থিত থকা দেখা যায় আৰু বিভিন্ন ধৰণৰ কবিতা আবৃত্তি নৃত্য আদি দিয়া চকলমুখৰ কৰি তোলে এইখন অনুষ্ঠানক আজি আমাৰ এই অনুষ্ঠানটো কবিতা নৃত্য আৰু গীতৰ অনুষ্ঠান আমি অসম বহুবাষিক সাহিত্য মঞ্চৰ উদ্যোগত আজিৰ এই অনুষ্ঠানটো দীপাংকৰ ৰায়ৰ বাগিচাত প্ৰাকৃতিক পৰিৱেশৰ সুন্দৰ মনোমোহা দৃশ্যত আজি আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিবলৈ ওলাইছোঁ আমি এই অনুষ্ঠানৰ জৰিয়তে গোটেই অসমত যিসকল আমাৰ কবি সাহিত্যিক আছে যিসকল ব্যক্তিৰ প্ৰতিভা আছে অথচ সেই প্ৰতিভাখিনি বিকশিত কৰাৰ কাৰণে তেওঁলোকে একো একোখন মঞ্চ বিচাৰি পোৱা নাই তেওঁলোকে আগবাঢ়ি যোৱাত বিভিন্ন দিশত তেনেকুৱা ধৰণৰ সুন্দৰ এটা পৰিৱেশ গঢ়ি তুলিব পৰা নাই গতিকে এইসকল প্ৰতিভাৱান ব্যক্তিসকলক আমি আগবঢ়াই লৈ যোৱাৰ কাৰণে অসম বহুভাষিক সাহিত্য মঞ্চই বিভিন্ন ঠাইত এই অনুষ্ঠানবিলাক আমি অনুষ্ঠিত কৰিবলৈ ওলাইছোঁ আৰু আজিও আমি তেনেকুৱা এটা উদ্দেশ্যৰে অসম বহুভাষিক সাহিত্য মঞ্চই কবিতা নৃত্য গীতৰ জৰিয়তে যাতে অসমৰ চুকে কণে বিভিন্ন ভাষা ভাষীৰ জৰিয়তে নিজৰ নিজৰ প্ৰতিভাখিনি বিকাশ কৰিবলৈ সুবিধা পায় গতিকে এই সুবিধাখিনি দিয়াৰ কাৰণে আমি এই মঞ্চখনে যথেষ্ট প্ৰচেষ্টা লৈ আছোঁ আৰু আগলৈও যাতে এই প্ৰচেষ্টাৰে আমি যাতে সকলো দিশত সকলোকে সুবিধাখিনি আগবঢ়াব পাৰোঁ যাতে আমি কয় কখন মঞ্চ সকলোকে আগবঢ়াব পাৰোঁ সেই উদ্দেশ্য আগত ৰাখি আমাৰ এই অনুষ্ঠানটো আজি ইয়াত অনুষ্ঠিত কৰা হৈছে পৰ্বপ্ৰথমেই বৌবাগী খাদ্য মঞ্চৰ লক্ষ্যৰ উদ্দেশ্য আমাৰ দুহেজাৰ চৈধ্য চনৰ পৰাই একেটাই আছে বৰ্তমানো একেটাই আছে সেয়া হ'ল আমাৰ বিভিন্ন ভাষা ভাষী ধৰ্মাধৰ্মিলম্বৰ লোকসকলৰ মাজত এক একতাৰ বিৰাজ একতাৰ সৃষ্টি কৰা একতাৰ বিৰাজমান পৰিৱেশ সৃষ্টি কৰা জাতি ধৰ্ম ভাষা নিৰ্বিশেষে আটাই যেন আমি ভাতৃত্ব ৰান্ধনেৰে বান্ধত বান্ধন খাই যেন আগুৱাই যাব পাৰোঁ তাৰে মূল উদ্দেশ্য লৈ এই অসম বহাগিক সাহিত্য মঞ্চৰ সৃষ্টি হয় আৰু এই সৃষ্টিৰ উদ্দেশ্যকেই লগত ৰাখি আজি এই ক'ভিডৰ প্ৰতিকূল পৰিস্থিতিৰ মাজতো ক'ভিড প্ৰট'কল মানি আমি যাতে আমাৰ সাহিত্য সংস্কৃতি প্ৰেমী পিন্ধিসকলৰ ভাৰাক্ৰান্ত মনবোৰ কিছু পৰিমাণে হ'লেও ৰেহাই পায় কিছু পৰিমাণে হ'লেও শান্তি পায় সেই উদ্দেশ্য আগত ৰাখি আমি সেই বি নিৰ্দিষ্ট প্ৰট'কল মানিয়েই আজি এই ক্ষুদ্ৰ অনুষ্ঠান আমি আয়োজন কৰিবলৈ সক্ষম হৈছোঁ আৰু আয়োজক মূল আয়োজক আমাৰ দিবাংকৰাই ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আমাৰ বাৰ্তা প্ৰেৰক তথা আমাৰ সংবাদ চেনেল আন্তৰ্গিত শলাগিছোঁ তেখেতে আমাক পূৰ্ণ সহযোগিতা আগবঢ়োৱা ভাবে পোনপ্ৰ আমাৰ এই বিষয়ত এইটো কথাই ক'ব বিচাৰোঁ যে আমি সৰুৰে পৰা আমি অসম সাহিত্য কথা শুনি আহিছোঁ তাৰপিছতো আমি এই ডেকা বয়সত আমি যেতিয়া মানে স্কুল কলেজত পঢ়োঁ তেতিয়াৰ পৰা আমি আমি নিজে এটা মানে সু এটা প্লেটফৰ্ম পোৱা নাই আমাৰ ভাষা সাহিত্য চৰ্চাৰ ক্ষেত্ৰত তো এই ক্ষেত্ৰত আমি আৰু বিভিন্ন জাতি জনগোষ্ঠীৰো চবৰে এটা এটা একৈকতা আজিকালি সাহিত্য সভা সাহিত্য অনুষ্ঠান গঠিত গঠন হৈছে আজিৰ ডেটত তাৰপিছতো আমি এইটো গঠন কৰাৰ উদ্দেশ্য এটাই যে আমি ত সমূহ জাতি জনগোষ্ঠীৰ সাহিত্য সভাৰ লগত জড়িত থকাৰ পিছতো সমূহ ভাষাৰ যিটো চিন্তাধাৰা এতিয়া ধৰক ৰাজবংশী ইংলিছ হিন্দী অসমীয়া বা বেংগলী নেপালী হওক বড়ো হওক এই আদিবাসী হওক সকলোৰে মাজত আমি এটা ভাতৃত্বোধৰ মানে পৰিচয়ৰে আমি যাতে আগন্তুক দিনত আমাৰ যিটো মেইন উদ্দেশ্য হ'ল আমাৰ মানৱতা আমি মানুহ হিচাপত মানুহৰ দৰে জীয়াই থকাৰ কাৰণে আমাৰ এই ভাষাসৰ দিশতো যে আমি চব ভাষাকে প্ৰাধান্য দিব লাগে এই ক্ষেত্ৰত উদ্দেশ্য লৈ আমাৰ এই বহু ভাষা সাহিত্য মঞ্চ এই ভৱিষ্যতে আগবাঢ়ি যাব